মহজুস পাতিছে মানুহ বা বেছি গৈছে ইমান মানুহ ইমান থাকিলে যুঁজিব নোৱাৰে নহয় সিহঁতে মানুহ আৱাজত ভয় খায় না ভিডিও বনাই আছো আমাৰ গাঁৱে মহ সঁচাকে বহুত ভাল লাগিছে চাওক কিমান ডাঙৰ মহ গোটেই ফিল্ড চুক্তি দিয়া হৈছে এইটো মহে আৰু এনেকুৱা মহ যদি পাৰে আৰু ক'ৰবাত যদি যুঁজ হয় আপোনালোকে মোৰ ইউটিউব চেনেলত মই মোৰ মোবাইল নম্বৰ দিয়া আছে কণ্টেক্ট কৰিব আৰু আপোনালোকক এই মহটোৰ লগত আপোনালোকে যুঁজাব পাৰিব ভাল প্ৰাইজ পায় বহুত বঢ়িয়া প্ৰাইজ লৈ তেওঁলোকে মহটো এবাৰ এতিয়া বৰ্তমান আমি মহ যুঁজতে আছোঁ মহ চাবলৈ আহিছিলোঁ সঁচাকে বহুত ভাল লাগিছে সমিতিক অশান্তি নিদি আপোনাৰ হওক নিজৰ নিজৰ সুবিধাত থাককচোন আপোনাৰ হওক আপোনাৰ হওক আঁতৰি যাওকচোন বাবুলীয়া ধন সিং আগত থকা সমিতি আগত থকা কণ কণ ভাইটি ভণ্টি সকলোটি যাতে আঁতৰি যায় এচাত দি দে এচাত দি দিলে এনেই লাগি যাব দুইটাকে সমানে দুই চাপ দি দিব লাগে মই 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 মই
হেলো আমাৰ ধেমাজি গাঁৱৰ হয় নগাঁও ডিষ্ট্ৰিক্টৰ ফুলগুৰি ধেমাজি হয় আজি আমাৰ আপোনালোকৰ আগত দেখিবলৈ পাইছে ফুলগুৰি ধেমাজি গাঁও মহ লৈ এয়া হৈছে জাকৰ মহ হয় ফিল চুক্তি দিয়া হয় ঠিক আছে এয়া চাওক এইটো মহ হয় আৰু এইটো মহ হয় আপোনাৰ ফিল চুক্তি দিয়া হয় বহুত ভাল যুঁজে য'তে যুঁজাবলৈ লৈ যায় প্ৰাইচটো আনে 100% আৰু ফিল চুক্তি দিয়া হয় এইটো মহৰ আৰু ক'ৰবাত যদি আপোনালোকে প্ৰগ্ৰাম পাতে মোৰ স্ক্ৰীণৰ পৰ্টাত দেখিবলৈ পাব নম্বৰ পাব এই মহটো মহৰ যিজন মালিক হয় তেখেতৰ লগত আপোনালোকে কণ্টেক্ট কৰি আৰু যুঁজাবলৈ পাৰিব আপোনালোকে
ভাল লাগে।